হয় আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কিছুমান হতকাৰী সিদ্ধান্তৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈ আহিছে গুৱাহাটী উত্তৰ গুৱাহাটী পাৰপাৰ যাত্ৰীয়ে আৰু আজি পুৱাই উত্তৰ গুৱাহাটী মাজগাঁও ফেৰীঘাটত যাত্ৰীসকলে ভীষণ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ল বিশেষকৈ এই যি ঘাপে ফেৰীঘাটটো আচলতে অতি দুৰ্গম স্থানত অৱস্থিত হয় আৰু এই ঘাটটো এনেদৰে অতি থিয় আৰু ওপৰৰ পৰা বহু তললৈ দামী আহিবলৈ যথেষ্ট কষ্ট হয় আৰু বাইকে গ্ৰীপ নাপায় যাৰ কাৰণে আজি পুৱাৰ ভাগত এখন বাইক দুৰ্ঘটনাগ্ৰস্ত হৈছে প্ৰথমতে প্ৰাণ ৰক্ষা পৰিছে যাত্ৰীজনক আৰু এনেধৰণৰ ঘটনা সংঘটনা সংঘটিত হৈ আছে আৰু আচলতে আমি পোনে পোনে দেখুৱাম এয়া উত্তৰ কোটি মাজগাঁও ফেৰীঘাটৰ দৃশ্য মোৰ সঠিক হৈ দেখুৱাব কেনেদৰে গৰা খহনীয়া হৈছে আৰু য'ত ফেৰীঘাট স্থাপনৰ কাৰণে আচলতে যি ভিত্তি সেই ভিত্তিয়ে নথকা বুলি ক'ব লাগিব কাৰণ এনেধৰণৰ দুৰ্গম আৰু অতি ভয়ানক স্থানত আচলতে ফেৰীঘাট স্থাপন কৰা হৈছে যাৰ বাবে বিভিন্ন সময়ত যাত্ৰীসকলে আচলতে ইয়াৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে চাওক কি ধৰণে গৰা সহনীয়া হৈছে আৰু কিমান থিয় মূল পথৰ পৰা য'ত ফেৰীঘাট স্থাপনৰ আচলতে প্ৰয়োজনীয় সা সুবিধা নাই পুনৰবাৰ মই ওপৰলৈ যাবলৈ অনুৰোধ জনাম কেনেদৰে দুৰ্গম অতি দুৰ্গম ফেৰীঘাটটো উত্তৰ গুৱাহাটীৰ মাজগাঁও ফেৰীঘাট এই ফেৰীঘাটটোত এই স্থানতে পোৱাৰ ভাগত দুৰ্ঘটনা সংঘটিত হৈ এগৰাকী যাত্ৰী কথোপি প্ৰাণ ৰক্ষা পৰিছিল আৰু এনেধৰণৰ ঘটনা সঘনা সংঘটিত হোৱা বুলি আমি জানিব পাৰিছোঁ কিয়নো এনে এটা স্থানৰ পৰা বাইক আৰোহী এজন তললৈ যাবলৈ কিমান দূৰ সম্ভৱ সেই কথা আপোনালোকে দেখিলে নিশ্চয় অনুভৱ কৰিব আৰু পোনে পোনে মই দেখুৱাইছোঁ এইয়া উত্তৰ গুৱাহাটী মাজগাঁও ফেৰীঘাটৰ পৰা আজি পুৱাৰ ভাগত যেতিয়া দুৰ্ঘটনাটো সংঘটিত হয় পৰৱৰ্তী সময়ত এই ঘাটটো উত্তৰ গুৱাহাটী মধ্য খণ্ড পাৰঘাটলৈ স্থানান্তৰ কৰা হয় আৰু পুনৰবাৰ দেখুৱাম এই স্থানতে আছে গুৱাহাটী উত্তৰ গুৱাহাটী নিৰ্মাণ নিৰ্মীয়মান দলং আৰু এই দলঙৰ এই স্থানতে অতি সৰস্ৰোতা নদীটো গতিকে যিকোনো মুহূৰ্তত যদি জাহাজৰ নিয়ন্ত্ৰণ হেৰুৱাই যায় গতিকে যিকোনো মুহূৰ্তত গৈ সংঘটিত হৈ আছে গাড়ী সদায় পৰি আছে আমাৰ ইয়াতে যেতিয়া বৰষুণ দিয়ে বেছি হেৰি হয় অসুবিধা হয় গাড়ীবিলাক শ্লিপ হৈ পৰি যায় সেইখিনিয়ে আৰু সেইকাৰণে যুগত মানে গাড়ীবিলাক শ্লিপ হয় আৰু আমাৰ কৰ্মচাৰী থাকে কৰ্মচাৰীখিনিৰ কাৰণে ধৰক গাড়ীখিনি আকৌ ধৰা মেলা কৰি উঠাই দি মানে যথেষ্ট মানে কষ্টৰ অনুভৱ কৰিছোঁ তাৰমানে এই ঘাটটো ওচৰে পাঁজৰে ঘাটো চান্ত কৰিব নোৱাৰি নেকি পাৰি আমাৰ এই সত্ৰৰ বেক চাইডে অৱশ্যে আমাৰ আমাৰ ইঞ্জিনিয়াৰ মহোদয়ে তাতে চাই আহিলে চাই আহি তাতে ঘাটটো সুন্দৰকৈ ঘাটটো চলাব পাৰি ইঞ্জিনিয়াৰ মানে আমাৰ এচু এচু চাই আহিলে তাতে সুন্দৰকৈ ঘাটটো চলাব পাৰি তাৰমানে তাতে ভাল এই ঘাটটো বহুত জটিল চাইড হৈছে হয় হয় এইটো বৰ জটিল হৈছে সেইকাৰণে বোলো কি কৰিব পাৰে ডিপাৰ্টমেণ্টৰহে কথা আৰু আমাৰতো একো কথা নাই আমি আছোঁ আৰু সদায় মানুহ পৰা দলং নিৰ্মাণ কৰি থকা হৈছে তাৰ কাষতে স্থায়ী ঘাটৰ নিৰ্মাণৰ পৰিকল্পনা কৰিছে কিমান গ্ৰহণযোগ্য বা বৈজ্ঞানিক ভিত্তি আছে সেই কথা চিন্তনীয় বিষয় আৰু ইয়াৰ পৰা পোনে পোনে মই ঘাটটো জাহাজত কিদৰে যাত্ৰী উঠিব মই দেখুৱাইছো কিমান ভয়ানক চাওক অতি থিয় গৰা আৰু ইয়াত বৰষুণ দিলে অতি ভয়ানক ৰূপ লয় আৰু আজি পুৱাৰ ভাগত তেনে এক দুৰ্ঘটনা সংঘটিত হল আৰু ইয়াৰ পিছত আভ্যন্তৰীণ জল পৰিবহন বিভাগে নতুন স্থান পৰিদৰ্শন কৰা বুলি আমি জানিব পাৰিছো আৰু সেই স্থানত অশ্বকান্ত অশ্বকান্তৰ নামনি অৰ্থাৎ আগনৈতি সত্ৰৰ কাষত এটা ঘাট স্থাপন কৰি থকা বুলি জানিব পাৰিছো আৰু পোনে পোনে জানিব বিচাৰিম জল পৰিবহন বিভাগৰ কৰ্মচাৰীৰ পৰা এই ঘাটটো স্থানান্তৰ কৰা হ'ব নেকি বাৰু স্থানান্তৰ কৰাৰ কাৰণে লাগি আছো ঘাটটো ইতিমধ্যে আমি কমপ্লিট কৰিছো মানে ওপৰলাৰ অনুমতি পালে আমি ঘাটিং কৰিব পাৰো অতি দুৰ্গম ঠাইত হৈছে এই ঘাট ক'ত

মুহূৰ্তত উপ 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 উপনীত হৈছে যাৰ কাৰণে তেওঁলোকে এতিয়া ফেৰী চলাবলৈ অসমৰ্থ হৈছে আৰু এই বিষয়ে উদঘাটন মহলক তেখেতসকলে আচলতে অভিযোগ দিছে আৰু পৰৱৰ্তী সময়ত উত্তৰ গুৱাহাটী অশোকান্ত দেৱালৰ নামনি অৰ্থাৎ আউনীআটী সত্ৰৰ সমীপত ঘাট স্থানান্তৰ যোজা কৰিছে আৰু জল পৰিবহণ বিভাগে এই বিষয়ে আচলতে যথেষ্ট গুৰুত্ব দিয়াৰ প্ৰয়োজন কাৰণ এই স্থানত যদিহে ঘাট স্থাপন কৰা হয় বা চলাই থকা হয় যিকোনো মুহূৰ্তত দুৰ্ঘটনা সংঘটিত হ'ব পাৰে আৰু ইয়াকে লৈ এতিয়া সকলোৱে সহমত প্ৰকাশ কৰিছে আৰু ঘাটটো এটা সুবিধাজনক স্থানলৈ নিয়াৰ বাবে সকলোৱে অনুৰোধ জনাইছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ